আপুনি ChatGPT ব্যৱহাৰ কৰিব বিচাৰে কিন্তু একাউণ্ট কেনেকৈ বনাব লাগে নাজানে গুগল নে ইমেইল ফোন ভেৰিফিকেশ্যন কৰিব লাগিব ইয়াক লৈ কনফিউজ নেকি একাউণ্ট বনোৱাৰ পিছত প্ৰথমে কি কৰিব আজিৰ ভিডিঅ'ত আমি একেবাৰে জিৰ' লেভেলৰ পৰা সম্পূৰ্ণ প্ৰচেছটো ষ্টেপ বাই ষ্টেপ শিকিম ৰেগুলাৰলি ChatGPT ব্যৱহাৰ কৰিব বিচাৰিলে একাউণ্ট থকাটো প্ৰেক্টিকেল কাৰণ একাউণ্টৰ সৈতে কনভাৰচেশ্যন হিষ্টৰী আৰু পাৰ্চনেলাইজেশ্যনৰ দৰে সুবিধা লাভ কৰিব পাৰি নতুন একাউণ্ট বনাবৰ বাবে সাইন আপ বা ক্ৰিয়েট একাউণ্ট অপশ্যন বাছি লওক গুগল অপশ্যনছ এভেইলেবল থাকিলে আপোনাৰ গুগল একাউণ্টৰ মাধ্যমেৰে সাইন আপ কৰিব পাৰিব ইমেইল বেছড অপশ্যনছ এভেইলেবল থাকিলে এক্সেছিবল ইমেইল এড্ৰেছ ব্যৱহাৰ কৰি স্ক্ৰীনত দিয়া ইনষ্ট্ৰাকশ্যনছ ফ'ল' কৰক ফোন ভেৰিফিকেশ্যন বিচাৰিলে আপোনাৰ নিজৰ ফোনত অহা ভেৰিফিকেশ্যন কোডটো এণ্টাৰ কৰক মনত ৰাখিব OTP কাকো শ্বেয়াৰ নকৰিব ভেৰিফিকেশ্যন সম্পূৰ্ণ হোৱাৰ পিছত আপুনি ChatGPT ইণ্টাৰফেচলৈ যাব পাৰিব এতিয়া নিউ চেট অপেন কৰিব পাৰিব প্ৰথম প্ৰম্পট হিচাপে মই এজন ষ্টুডেণ্ট মোক AI শিকিবলৈ 30 দিনৰ ষ্টাডি প্লেন বনাই দিয়ক আপোনাৰ কামৰ অনুসৰি প্ৰম্পট দিব তেতিয়া ChatGPTয়ে আপোনাৰ ৰিকুৱেষ্ট অনুসৰি ষ্ট্ৰাকচাৰ্ড আনসাৰ দিব ষ্টুডেণ্টসকলে ডিফিকাল্ট টপিক সহজ ভাষাত বুজিবলৈ ChatGPTক লাৰ্নিং এছিষ্টেণ্ট হিচাপে ব্যৱহাৰ কৰিব পাৰে জব সিকাৰ্ছকলে ৰেজিউম ষ্ট্ৰাকচাৰ ইণ্টাৰভিউ প্ৰিপাৰেশ্যন আৰু কভাৰ লেটাৰৰ ক্ষেত্ৰতো ChatGPTৰ সহায় ল'ব পাৰে কিন্তু পাছৱৰ্ড OTP বেংক পিন বা সেনচিটিভ পাৰ্সোনেল ইনফৰমেশ্যন আননেচেচাৰিলি শ্বেয়াৰ নকৰিব ৰেণ্ডম ৱেবছাইট বা সাসপিচিয়াছ লিংকৰ পৰা একাউণ্ট ক্ৰিয়েট নকৰিব আপুনি যি মেথডৰে সাইন আপ কৰিছিল সেই অথেণ্টিকেশ্যন মেথডটো মনত ৰখাটো গুৰুত্বপূৰ্ণ ভেগ প্ৰম্পট দিলে ৰিজাল্ট কম ইউজফুল হ'ব পাৰে কনটেক্সট অডিয়েন্স আৰু আউটপুট ফৰ্মেট স্পষ্টকৈ দিব এটা আনসাৰ পাই থমকি নাথাকিব ফলো আপ কুৱেশ্যন কৰি এনসাৰটো আৰু ইউজফুল কৰি ল'ব AIৰ এনসাৰ ভ্যালুৱেবল হ'ব পাৰে কিন্তু ইম্পৰ্টেণ্ট ইনফৰমেশ্যন ইণ্ডিপেণ্ডেণ্টলি ভেৰিফাই কৰাটো সদায় ভাল অভ্যাস আননোন লগইন বা সাসপিচিয়াছ এক্টিভিটি দেখা পালে একাউণ্ট সিকিউৰিটি কেয়াৰটা কেয়াৰফুলি ৰিভিউ কৰিব আপোনাৰ ChatGPT একাউণ্ট ক্ৰিয়েট হ'ল নে কমেণ্টত জনাওক আপোনাৰ কুৱেশ্যনছ আৰু প্ৰব্লেমছৰ ওপৰত ভিত্তি কৰি আমি পৰৱৰ্তী ভিডিঅ' বনাম AI আৰু টেকনলজি অসমীয়াত ভাষাত সহজে শিকিবলৈ ফিউচাৰ টেক আছাম ছাবস্ক্ৰাইব কৰক শিকি থাকক এক্সপেৰিমেণ্ট কৰি থাকক আৰু টেকনলজিক নিজৰ সুবিধাৰ বাবে স্মাৰ্টভাৱে ব্যৱহাৰ কৰক ধন্যবাদ এই ভিডিঅ'টো এজন বন্ধুৰ সৈতে শ্বেয়াৰ কৰক আৰু কমেণ্টত জনাওক আপুনি কি ট্ৰাই কৰিব